আমি যেটু ভাবিছিলো সেইটো বিশাল হোৱা নাই, ইমান বিশাল হোৱা নাই, তথাপিতো বিশালেই হ'ব। এতিয়া প্ৰতিক্ৰিয়া এইটোৱে যে বৰপেটা লোকসভা সমষ্টিৰ কটা ৰাইজে আমাৰ প্ৰতি মৰম, আমাৰ প্ৰতি আস্থা, আমাৰ প্ৰতি বিশ্বাস তেওঁলোকে প্ৰদৰ্শন কৰিলে। গতিকে আমি প্ৰথমতেই বৰপেটা লোকসভা সমষ্টিবাসী ৰাইজক আমাৰ ফালৰ পৰা, মোৰ ব্যক্তিগতৰ পৰা, মিত্ৰজোঁটৰ ফালৰ পৰা, আমাৰ দলৰ তৰফৰ পৰা তেওঁলোকক আন্তৰিক ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু আজিৰ দিনটোত মই এইটোৱেই বিচাৰিম যে তেওঁলোকৰ ৰাইজক, জনসাধাৰণক সেৱা কৰিবৰ কাৰণে যি মোক সুবিধা প্ৰদান কৰিলে, এই সেৱা যাতে কৰাৰ ক্ষেত্ৰত মোক যাতে ভগৱানে আশীৰ্বাদ কৰে, ভগৱানে যাতে মোক শক্তি প্ৰদান কৰে, তাৰ কাৰণে মই এই মুহূৰ্তে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আচলতে বঙাইগাঁৱত ভোট আমি আৰু অলপ পাবহে লাগিছোঁ কথা কৈছিলোঁ, কিন্তু তথাপিতো ৰেকৰ্ড হৈছে এইটো। কিন্তু বৰপেটাবাসী ৰাইজে, বঙাইগাঁওবাসী ৰাইজে আচলতে মোৰ প্ৰতি তেওঁলোকৰ মৰম চেনেহ আছে, ভালপোৱা আছে কাৰণে আচলতে তেওঁলোকে মোক হিয়া উজাৰি ভোট প্ৰদান কৰিছে। তাৰ কাৰণে মই বঙাইগাঁওবাসীবাসী ৰাইজক মই মোৰ ফালৰ ধন্যবাদ জনাইছোঁ, মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ।